হাই গাইজ, আজি বনাম মই ভাতকেৰেলা আৰু চয়াবিনৰ আঞ্জা। ভিডিঅ'টো যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। তো চাই থাকক, এয়া মোৰ চয়াবিন আৰু ভাতকেৰেলাৰ আঞ্জা। এয়া হৈ গ'ল মোৰ ভাতকেৰেলাখিনি কাটি। আপোনালোকে বেলেগ ধৰণেও কাটিব পাৰে, মই এনেকৈ কাটিছোঁ। এতিয়া ভাতকেৰেলাখিনি অকণমান বইল কৰি লওঁ। এয়া চাওক, চয়াবিনখিনি ভাজি হৈ গৈছে, ভাতকেৰেলাখিনিও বইল হৈ গৈছে। এইখিনি এতিয়া লাহেকৈ নমাই লওঁ। এয়া ভাতকেৰেলাখিনি বইল কৰা হৈ গৈছে, এতিয়া মই এইখিনি লাহে লাহে ভাঙি লওঁ। অকণমান ভাঙি ভাঙি দিওঁ, যেনেকৈ আমি পিটিকা খাওঁ তেনেকৈ ভাঙিলে হ'ল। অকণমান ভাঙি দিছোঁ। এয়া পিঁয়াজখিনি ৰঙা পৰাকৈ ভাজি ল'লোঁ, এইখিনি ভজা হৈ গৈছে। এতিয়া ভাতকেৰেলাখিনি দি দিওঁ, আন্দাজ মতে নিমখ দিলোঁ। হালধি দিলোঁ, অকণমান লাল মিৰ্চ দিলোঁ ৰঙৰ কাৰণে। লাহে লাহে ভৰাই দিওঁ, সেইখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াত চয়াবিনখিনি দি দিওঁ, ভালকৈ মিক্স কৰি লওঁ। মই ইয়াত একো মছলা নাই দিয়া, কাৰণ আমি চব্জিত মছলা খুব কমেই খাওঁ। এতিয়া পানী দিলোঁ, পানী দি অকণমান গেছটো বঢ়াই দিওঁ, ঢাকোন লগাই অকণমান উতলিবলৈ দিওঁ। এয়া হৈ গ'ল মোৰ ভাতকেৰেলা আৰু চয়াবিনৰ ৰেচিপি। ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবচোন।